Hi everyone, welcome to another episode of Celebrity Speaks with Meghna, presented by RDPlus. কেনে আছে আপোনালোক সকলো ভালে আছে সাগে আৰু আমি সকলোৱে ভালে থাকাটোই ভাল লাগিব শুনি কেতিয়াবা এনেকুৱা এটা ফিল হয় যে আমাৰ সোসাইটিখনত আমাৰ ইণ্ডিয়ান সমাজখনত একচুয়ালি সাধাৰণতে আমি ভাবি লওঁ বা জানো যে around 22 to 30 years of ভিতৰত মানুহৰ বিয়া বাৰু হয় আৰু তেওঁলোকে লাহে লাহে প্ল্যানিং কৰে ফৰ এ ফ্যামিলি আৰু তেনেকুৱাতে ধৰক বাচ্চাও হয় আৰু সেই সময়ছোৱাত কেতিয়াবা এনেকুৱা হয় যে আজিকালি লাইফষ্টাইলটো এনেকুৱা হৈছে মানুহৰ যে বহুত পেৰেণ্টছ অকলে থাকে ধৰক বাহিৰত থাকে কৰবাত বা ভাড়া ঘৰত থাকে বা তেওঁলোকৰ পেৰেণ্টছ কৰবাত বেলেগ জেগাত থাকে সো সেইটো সময়ত যেতিয়া এটা বাচ্চা হয় তেওঁলোকৰ তো তেনেকুৱা এটা এনেকুৱা এটা ফিলিংও হয় যে কেনেকৈ কি হ'ব হাউ টু হ্যান্ডল নতুন পেৰেণ্টছ নতুন বাচ্চা সো সেইটো সময়ত আমি অলপ পানিকো কৰোঁ সবৰে সেনেকুৱা এটা ফিলিং হয় যেতিয়া ডাঙৰ কোনবা থাকে ঘৰত হয়তো হেতু অকমান এটা হকাহ পায় যে ঠিক আছে কোনবা ডাঙৰ আছে এডভাইস দিবলৈ আৰু যেতিয়া কোনো নাথাকে তেতিয়া আমি ভাবু যে আমাক যদি এই সময়ত কোনবাই সহায় কৰিলে হয় দেন উই থিংক অফ আ পেডিয়াট্ৰিচিয়ান আৰু তেনেকুৱা এজন মানুহ যেতিয়া আমি লগ পাওঁ বা তেনেকুৱা এজন ব্যক্তি যাক আমি শিশু বিশেষজ্ঞ বুলি কওঁ পেডিয়াট্ৰিচিয়ান আৰু তেখেতে যেতিয়া আমাক লগ পায় তেনেকুৱা বহুত আছে পেডিয়াট্ৰিচিয়ান বহুত আছে বহুত ভাল আছে তাৰ মাজতে যেতিয়া আমি এনেকুৱা এজন মানুহ পাওঁ যে লগ পালে আমাৰ এনেকুৱা এটা ফিলিং হয় যে ও হাফ আমাৰ বেমাৰ ভাল হৈ গ'ল আমাৰ ৰিলিফ হৈ গ'ল আৰু তেনেকুৱা এজন ব্যক্তি তেনেকুৱা এজনক মই কম যে তেখেতক লগ পালে আমি এটা সময়ত ভগৱান লগ পোৱা টাইপ পাইছিলোঁ আৰু তেখেত এজন মেজিচিয়ান বুলি মই ভাবোঁ আৰু আহক আপোনালোকৰ মাজত চিনাকি কৰি দিওঁ আপোনালোকে খুব ভাল পাব তেখেতক লগ পাই বহুতে জানে আৰু বহুতে নাজানে তেখেতৰ নাম হৈছে ডক্টৰ প্ৰাকৃতিশ বৰা শিশু বিশেষজ্ঞ আৰু ওয়েলকাম টু দ্য শো Thank you, Meghna, so much for having me here. It was my pleasure. আপোনাক খুব সময় পাবলৈ আপোনাক টান আৰু আপোনাক আমাৰ মাজত আজি পাই মোৰ সঁচাই মানে সেই আগৰ ফিলিংটো আহি গৈছে যে ডক্টৰ বৰাক ফাইনেলি লগ পালোঁ No, আপোনাৰ লগত তেনেকুৱা ইকুৱেশ্যন নহয় আচলতে because we have been friends for a long time now. Yes. So my time for my friends are always there. I know that is no doubt about it. আৰু মই we go a long way back, maybe 23-24 years back. Exactly. আৰু মোৰ মনত আছে আমাৰ সত্তাধিকাৰী ৰাজীৱ দাস তেখেতে মোক কৈছিলে আপোনাৰ তালৈ যাবলৈ বিকজ তেওঁৰ ভতিজা ছোৱালী ঋতিকাক আপুনি চাইছিলে জন্ম হৈছিলে আপোনাৰ হাততে অলমষ্ট সো তেতিয়া মোৰ ল'ৰাৰ অকণ গা বেয়া আছিলে তো মই লৈ গ'লোঁ আৰু প্ৰথম দিনাখনে আপুনি গৈ মোক যেতিয়া তাক চালে প্ৰথম দিনাখনে আই ৱাজ ছ' ৰিলিভড মানে তাৰপিছৰ পৰা যিটো ফেথ মই আপোনাৰ ওপৰত এটা ফেথ আছে আৰু আজিলৈকে আছে আৰু সেইটো আপুনি জানে আৰু এপাৰ্ট ফ্ৰম দেট ৰাখি ইয়ৰ ৱাইফ শ্বি ইজ এ ফ্ৰেণ্ড চ' ইটছ ৰিয়েলি নাইচ টু হেভ ইউ Thank you so আৰু আপোনাক পাই এটা বহুত ফ্ৰেণ্ডছ আছে ফেমিলি আছে যোন যাক আমি লগ পাওঁ তেওঁলোকৰ বাচ্চাও ধৰক আপোনাৰ তাত দেখাইছে যে প্ৰাকৃতিশ বৰাক মানে পালে আৰু শান্তি পাম আৰু তেখেতক পালেই হ'ল চ' আপোনাৰ এইটো মেজিকটোৰ বিষয়ে কি মানে কেনেকৈ মানে হাউ হোৱাট ইজ দিছ মেজিকেল টাচ ইউ হেভ ফৰ দ্য চিলড্ৰেন ফৰ দ্য ৰিলিফ ফৰ দ্য পেৰেণ্টছ হাউ ইজ ইট মানে কেনেকৈ আপুনি কৰে হোৱাট ইজ দিছ মেজিক অল এবাউট মেডিচিনটো আজিকালি চায়েন্স অফ এভিডেন্স বুলি কয় কিন্তু এটা কথা যে মেডিচিন সেইটো কথা সব ব্ৰাঞ্চতে হ'ব চাগে যে আপুনি থিয়ৰীত যিখিনি বস্তু পঢ়ে ইট মে নট একচুৱেলি মেটচ দ্য প্ৰেক্টিকেল ফিল্ড প্ৰেক্টিকেলত আপুনি আচলতে কেনেকুৱা দেখে মেলেৰিয়া পেচেণ্টে কিতাপত আমি যিখিনি পঢ়িলোঁ কিন্তু আচলতে যেতিয়া আমি পেচেণ্টক দেখা পাওঁ 5টা যদি মেলেৰিয়া পেচেণ্ট আছে সকলোৰে বেলেগ বেলেগ হেৰি গতিকে ইনটিউশ্যনটো এটা খুব ইম্পৰ্টেণ্ট বস্তু মই ভাবোঁ মেডিচিন চ' ইফ ইউ হেভ দ্য কাৰেক্ট ইনটিউশ্যন এবাউট আ পেচেণ্ট আৰু ছেকেণ্ড কথাটো হৈছে যে যোনটো চব ফিল্ডৰ কাৰণে এপ্লাই কৰে সেইটো হ'ল যে ইয়'ৰ পেশ্যন ফৰ ইয়'ৰ কেৰিয়াৰ বা আপুনি যোনটো কাম কৰি আছে তাৰ কাৰণে যোনটো পেশ্যনেট যোনটো হ'ব লাগিব সেইটো খুব ইম্পৰ্টেণ্ট বিকজ দেন ইউ কিপ অন যেতিয়ালৈকে ছল্ভ কৰিব পৰা নাই এটা পেচেণ্ট চালোঁ যদি কিবা কাৰণত ছল্ভ কৰিব পৰা নাই মোৰ টোপনি ভালকৈ নাহে চ' I have to go on digging what am I missing কি মিছ হৈ আছে চ' তেনেকৈ আচলতে যেতিয়া চাওঁ মই ভাবোঁ যে যিকোনো ডক্টৰে পাৰিব there is no magic here কিন্তু এটা কথা যে ইনটিউশ্যন বস্তুটো চবৰ কাৰণে বেলেগ বেলেগ গতিকে এতিয়া কেতিয়াবা কিছুমান ৰেয়াৰ বস্তু ভাবিব লোৱা হয় যে বাই চান্স এইটো হ'ব পাৰে নেকি চ' সেই বস্তুটো অৱশ্যে মেডিচিনত এটা কথা আছে যে your brain will your eyes cannot see what your brain doesn't
So basically you have to have the knowledge ki etu bostu hobo pare tetia only then your eyes will see what you are actually missing. So মোক যদি সুধিছে মেজিকৰ কথা এইটো মই নাজানো কিন্তু এটা কথা যে nothing succeeds like success. So I obtained success at a very young নহয় মানে খুব সোনকালে success আহিলে. So then word of mouth goes around. So then you become a good doctor. I'm fortunate. I'm fortunate to the all the people of Guwahati, Assam and surrounding states that they've given me so much of love and respect. So you deserve that. You deserve that. From my side, I would definitely say you deserve that. Aru eta kotha moi apna jano that your diagnosis is nearly to the perfect বুলি কম. Nobody is perfect it as well, but nearing to the perfection. Hetu moi বহুত ক্ষেত্ৰতে দেখিছো আৰু মোৰ নিজৰ এক্সপেৰিয়েন্সৰ পৰা কৈছো. Other than বহুত আপোনাৰ পেশেন্টস আছে, well wishers আছে যোনে আপোনাক হেতু হিচাপে ফিল কৰে সাকে. So definitely there is this thoroughness. আপুনি কলে যে মই যেতিয়ালৈকে সেই বস্তুটো হেৰিটো বিচাৰি নাপাওঁ হেতু যিমানে 2টা বাজক লাগে 3টা বাজক মই এইটো বিচাৰিয়ে থাকিম. So that's the passion you carry. So definitely passion is important. So সেইকাৰণে কৈছোঁ যে আপোনাৰ বিষয়ে বহুতে হয়তো নাজানে লাইক ডক্টৰ বৰা সেইটো জানে বাট আপোনাৰ বেকগ্ৰাউণ্ড আপুনি ক'ৰ পৰা আহিছে আপুনি কেনেকৈ কৰিলে এণ্ড হাউ ডু ইউ সেইটো বিষয়ে আপোনাক ক'লে চাগে আমাৰ অডিয়েঞ্চে অকণমান বুজি পাব আপোনাক বা অকণ ভালকৈ জানিব পাৰিব. মোৰ বাল্যকালৰ বা মোৰ ঘৰৰ কেনেকুৱা আছিল কি কথা সেইখিনি সুধিছে আপুনি. হয় গতিকে I come from a very humble background. Okay. Lower middle class basically. Okay. So my father was a police officer. Okay. Serving in the government. Because he had transferable job. Amar ki hoisile initial period at a static jagah nasile. We used to roam around wherever my father was posted. Correct. My mother happened to have some illness for which she used to remain unwell most of the time. Okay. So that was one of the driving factors. All right. My medicine পঢ়াৰ মানে because my mom was not well. All right. So that always was eating my head. Then I realized later on ki মাৰ যদি বেমাৰ আছিলে সেইটো আসলে ভাল কৰিব পৰা বেমাৰ নহয়. She used to suffer. Okay. So সেইবোৰ পিছত বুজিছো. কিন্তু initially that was a driving force. Yes. আৰু so পিছত কি হ'ল দেউতাই মোক বৰ্ডিং স্কুলত পঠিয়াই দিলে সৈনিক স্কুল গোৱালপাৰালৈ. So my shaping of my career because তাৰ আগতে আমি অলপমান we were like a sheep without a proper radar guidance. So তেনেকুৱা আছিল অলপমান কিন্তু স্কুলত যোৱাৰ পিছত because school সৈনিক school is a very disciplined school. So you have to carry out your duties and everything in a proper manner and you have to abide by the rules of the school. So তাতে অলপমান discipline factorটো আহিলে মোৰ লাইফত. তাতে আমাক আসলে ডাঙৰ কৰে to become army officers or join the navy, air force. Basically defense you force serve the country. Yeah. Kind of. কিন্তু এতিয়া কথা হ'ল যে suppose we are about 100 নাছিলে হ'বলা কম আছিলে whatever the number of students. So কি হয় because the academic barrier was also quite high. I mean, you have to score minimum 50% to stay there. Okay. So both students class 12 পোৱাৰ আগতে স্কুলৰ পৰা ওলাই যাব লগা হয়. আচ্ছা. So when we finally reached class 12 we were only about 24. Okay. Only 24 students. So কিন্তু মোৰ decision to become a doctor was I had taken probably around class 8 or 9. So you not joined the defense. Thought. Okay. Yeah. So I never gave my defense exams with sincerity or seriousness. Okay. So but I did well in my class 12 and got into medical college. It's been a journey which has been like itu aru goi ase apni medical at Guwahati medical college tar pisat amar ajikali oloban similar bodile etu homan amar rotatory internship asile belega department ot jabo lage you very spend about a month's time. Okay. Get to know what you actually like. Right. So তাৰ আগলৈকে মই সাইকিয়াট্ৰি পঢ়িম বুলি ভাবিছিলোঁ. অ'কে মই সেইটোৱে সুধিম বুলি ভাবিছিলোঁ যে এইখিনিতে মই ইণ্টাৰাপ্ট কৰিছোঁ আপোনাক যে মই মাজতে এখন চিনেমা চালোঁ. চ' ইট ইজ এবাউট ইটছ এ ফিল্ম বাট ইট ইজ গট এ গুড মেছেজ দেৰ. চ' চিনেমাখনৰ নাম হ'ল ডক্টৰ জি. It's about gynecology. The guy wanted to be an orthopedic surgeon or whatever, ortho doctor. He wanted to study ortho, but somehow or the other he had a breakup with his girlfriend, and finally he has to land up in gynecology department. And most of them were women, and how he was struggling. And there was this actress who was saying,
आप इसमें कर सकते हो only then when you have that female touch in you. That male touch should not be there. So he was figuring out what was it. Finally, gom pale ki hoy. So the story is like that. So tell me something as a pediatrician hobole karne. Kenukwa feel hobo lage, kenukwa touch hobo lage. Hetu ki? Hetu সময়ত আসলে কি আছিল আমি মই এটা 86ত মই 86ত মই MD জয়েন কৰিছিলোঁ Okay. MBBS পাছ কৰি no sorry 91 91ত I cleared my internship 93 I joined 93 I joined MD so hetu সময়ত কি আছিল pediatricsত মানে mainly infectious disease মানে সব ধৰণৰ ইনফেকশন যেটো কলেৰা হ'ব পাৰে acute gastroenteritis pneumonia মানে the ward used to be full with infectious disease এতিয়া গোটেই স্পেকট্ৰামটো আজিকালি বহুত চেঞ্জ হৈ গ'ল infections have come down so হেতিয়া মই যেতিয়া pediatricsলৈ গলো যদিও মই মনত ভাবি আছিলোঁ মই সাইকিয়াট্ৰিক কৰিম বুলি যেতিয়া pediatricsত গলো I had a different feeling okay মানে এটাতো শিশুৰ লগত বৰটা তেতিয়ালৈকে টাচ নাছিলে তাৰপিছত যেতিয়া দেখা পালো যে শিশুটো একো ক'ব নোৱাৰে আৰু they cling to their mother or father right and it became a challenge for me actually to find out আৰু কেনেকৈ I can make them feel better so I found it more challenging than psychiatry or any other department surgery to interest asile because I did my house job in surgery গতিকে সেই বাকি বেলেগ ডিপাৰ্টমেণ্টতকৈ মই এইটো বেছি চেলেঞ্জিং পালোঁ আৰু দ্যাট ইজ ওৱান অফ দ্য ৰিজন ফৰ চুজিং পিডিয়াট্ৰিক্স কিন্তু আজিকালি আৰু কিছুমান কথা আহি যায় আচলতে বেলেগ ফেক্টৰ্ছ লাইক সাম পিপল ইট ৱাজ নট ফৰ মি কিছুমানে ভাবে যে শ্বৰ্টেষ্ট পচিবল ৱে টু বিকাম আ স্পেচিয়েলিষ্ট কিছুমান ব্ৰাঞ্চ আছে যে তাত আপুনি MD কৰিলে আৰু ইউ ডু নট হেভ টু গো এনি ফাৰ্ডাৰ ইউ বিকাম আ স্পেচিয়েলিষ্ট so pediatrics was at that point one such department all right so but that was not a driving factor for me আৰু কিছুমানৰ থাকে এটো কিছুমানৰ এনেকুৱা থাকে যে they want to balance their work life and family life so you cannot do it in a branch like pediatrics or obs and gynae so radiology becomes an easier option right but dermatology becomes an easier option right where you can manage your life and career right and then কিছুমান কথা থাকে I am just talking in general actually right for me it was the period of internship where I worked really hard in the department of pediatrics আৰু বাচ্চাবিলাক যেটা দেখিলো যে সোনকালে ভালো হৈ যায় খুব সিক হৈ পেলাই আহে কিন্তু যদি আপনি রাইটলি টাইমত সব কৰা যায় তেমকে খুব সোনকালে ভালো হয় রিকভারি খুব ফাস্ট খুব সোনকালে বেয়াও হয় কিন্তু সোনকালে ভালো হয় গতিকে সেইবিলাক কিছু ফ্যাক্টৰ আছিল যেনে মোক মোটিভেট কৰিলে to join pediatrics and I think I did the right choice at that point of time absolutely otherwise we wouldn't have got you so moi buji palu kotha to but I still feel moi bhabu je pediatrics is the most challenging thing to do because apni gom na pai bacha tur ki hoise kobo nore which you just said so definitely it's more challenging aru hetu diagnosis sage mane apuni bahut intuitive herit koribo lage the intuition works that time it is like veterinary science absolutely because your patients cannot speak out it's I think into eta kotha mane when দূৰৰ পৰা চালে মানে না কিছুমান বস্তু অলপমান টান যেন লাগে যে কিন্তু but when you start spending time in the ward and start to get to know them তেতিয়া কিছুমান ক্ষেত্ৰত আচলতে বস্তুটো ইজি হৈ যায় because for an adult suppose মই as an adult I might fake my symptoms right ক'ব পাৰো but a child will never do that absolutely so instinctively যেটো হয় বাচ্চাৰ হেতু আপোনালোকে ক্যাচ অন কৰে এনেকে আমি কি হয় আমি কথা যেহেতু ক'ব নোৱাৰে আমি we look at indications from the child right genuinely ill bacha ta kenaka indicate koribo if someone is not so ill tar mane facial expression so it's more of like psychology so your psychology you could have applied here probably that thing I don't know I'm just being a layman and saying that see now ajikali etu besi matter kore kiyo mental health junto unwell being mental health where people are getting affected in their mental health the number has really increased in pediatrics especially adolescents group অলপমান ডাঙৰ শিশুবিলাকৰ গতিকে তাত now we are bound to or forced to learn about
child psychology, yes, to some extent some amount of psychiatry, so plus neurology. আৰু সেইকাৰণে মোৰ আপোনাৰ ডিপাৰ্টমেণ্ট মই ইট ৱাজ ভেৰি লং থিং চ' আপুনি এক্সপ্লেইন কৰি দিয়ক মই আচলতে যেতিয়া মই দিল্লীত মোৰ ছুপাৰ স্পেচিয়েলিটি ট্ৰেইনিং কৰিবৰ কাৰণে গৈছিলোঁ তেতিয়া মাই ফ'কাছ ৱাজ অন ক্ৰিটিকেল কেয়াৰ ৰাইট because critical care was a branch which was not developed. In fact, Guwahati practically ekko nasile. Aru যদিও neonatal ICU asile, we did not have ventilators. Aru I was the first one to set up a pediatric ICU. Pediatric ICU mane children who are more than 1 month. Okay. Antak ami pediatric ICU rakho. Okay. Below 1 month we keep in neonatal ICU. Okay. So although we had neonatal ICU in GMCH, Medical College, we did not have a pediatric ICU. Okay. So I happened to be the first one to get started. And I also gave something called surfactant. Okay, what is that? In a newborn baby. যেতিয়া লাংটো ম্যাচিউৰ নহয় তেতিয়া প্ৰিমেচুৰ বেবিবিলাক বা কিছুমান ডায়েবেটিক মাদাৰ বেবিয়ে খুব উশাহত কষ্ট পায় আচ্ছা so I happened to come across a family who had already lost a child okay that way তাৰপিছত second time আকৌ এনেকৈ প্ৰিমেচুৰ ডেলিভাৰী হৈছিলে so I took up the challenge যে আমি ভেণ্টিলেটৰ নাই কিন্তু but we'll try to manage this child so the injection was not available here so that father was really influential so তেওঁ বেংগালোৰৰ পৰা ইনজেকশ্যনটো আনালে আচ্ছা আমি উইদাউট ভেণ্টিলেটৰ সেই মেডিচিনটো আমি লাংছত ডেলিভাৰ কৰিলোঁ কৰি উই হ্যাড টু কিপ দ্য চাইল্ড অন মেনুৱেল ভেণ্টিলেশ্যন মানে আমি হাতেৰে তাক উশাহ দিব লগা হৈছিলে অলমষ্ট ফৰ 48 hours so তেনেকৈ বহুত কষ্ট হৈছিলে গতিকে how old was the child newborn baby so ami ventilation নোহোৱাকে I think we are the only unit jone surfactant deliver কৰিছো in that period হেৰ বহুত আগৰ কথা এটা 2002 কথা কৈ আছো 2002 okay এতিয়াটো মেডিকেল equipped হৈ গ'ল সব equipped হৈ গ'ল so তেনেকৈ মানে critical care was my main focus or my main subject where I should be there mostly in the ICU আৰু অলপ চলপ OPD patients চাওঁ কিন্তু lately what has happened with this shift of childhood diseases more towards lifestyle related disease so আমাৰ তেতিয়া equipments নাছিলে plus manpower নাছিলে trained nurses নাছিলে trained doctors নাছিলে to support us so সেইকাৰণে সেইটো সময়ত আমি to develop critical care was a very very tough job challenging job so কিন্তু আমি সেইখিনি কৰিছিলোঁ আৰু I had got good support from my nursing staff মানে নাজানিছিল but I had to teach them but they had that equipment to learn আৰু পিছফাললৈ কি হ'ল মই যেতিয়া এতিয়া মানে আমাৰ লেটলি লগতে যোৱা 10 বছৰ 15 বছৰ কি হৈছে এটা মানে এটা শিফট হৈছে বেমাৰবিলাক যেনে ইনফেকশ্যনবিলাক কমি গৈছে আৰু যোনবিলাক বেমাৰ লাইফষ্টাইল ৰিলেটেড বা মেণ্টেল হেলথ এনেকুৱা ধৰণৰ বস্তুবিলাক বাঢ়িছে যেনেকৈ অটিজম বাঢ়িছে ADHD বাঢ়িছে নিউৰলজিকেল ডিজৰ্ডাৰ্ছবিলাক বাঢ়িছে চ' সেইবিলাক দেখি পেলাই I have been driven towards neurology মানে নিউৰলজি চাইল্ড নিউৰলজি প্ৰেক্টিছ কৰিবৰ কাৰণে মই মানে এটা ইম্পেটাছ পাইছিলোঁ চ' এতিয়া সেইকাৰণে মোৰ ফ'কাছটো দুটা ব্ৰাঞ্চত আছে ক্ৰিটিকেল কেয়াৰ ইজ ষ্টিল দেয়াৰ আছে মই এতিয়াও কৰোঁ বাট নিউৰলজি হেজ really become one of my passion now. Okay. Etu apni ketia pra last 5-6 years actually. Acha. So a neurological disorder hoy in children is it like mane inborn ote hoy ne to develop kore on the process duitai ase kisman ami jumla congenital boli ko ha বহুত নিউৰলজিকেল ডিফেক্ট জন্মগত হয় যেনেকৈ আমাৰ কিছুমান ব্ৰেইনৰ টিউমাৰ স্পাইনেল কৰ্ডৰ টিউমাৰ যিবিলাক মেনিংগোমাইলোচিছ বা এনেকুৱা ধৰণৰ কওঁ সেইবিলাক জন্মতে কিছুমানৰ আহে যাক চাৰ্জাৰী কৰিব লগা হয় আৰু কিছুমান বেমাৰ আছে জন্মতে আহে কিন্তু অলপমান দেৰিকৈ দেখা দিয়ে আৰু কিছুমান আছে আপুনি একুৱায়াৰ কৰে পিছত কালে গতিকে আগতে আচলতে কি ভাবিছিলোঁ আমি যে নিউৰলজিটো অলপমান ডেড চাইন্স বিকজ কি হয় most of the children who can't help them আমি চিকিৎসা দিব পৰা অৱস্থাত নাপাওঁ আচ্ছা অলৰেডি ব্ৰেইন ডেমেজ হৈছে সেইকাৰণে মানে বাচ্চাটো খোজ কাঢ়িব পৰা নাই সেইটো মানে কি বেছি হৈ যোৱাৰ পিছত আহে নে মানুহবোৰ মানে আমাৰ যোনবিলাক ভাইটেল অৰ্গেন সেইবিলাক যদি ডেমেজ হয় চিৰিয়াছলি ডেমেজ হয় তেতিয়া সেইটোক আপুনি ভাল কৰিব নোৱাৰে যেনেকৈ ব্ৰেইনটো কিডনি বেয়া হ'লে আমি বদলাব লাগে গতিকে ব্ৰেইনত যেতিয়া এবাৰ পাৰ্মানেণ্ট ডেমেজ হ'ল সেইটো আচলতে পূৰা ভাল কৰিব পৰা নাযায়
গতিকে তেনেকুৱা ধৰণৰ পেচেণ্ট আমাৰ বেছি আছিলে সেই বস্তুবিলাক কি হয় আমাৰ তেতিয়া কি যেতিয়া আমি এনেকুৱা ল'ৰা ছোৱালীক সহায় কৰিব নোৱাৰোঁ তেতিয়া আমি ফ্ৰাষ্ট্ৰেশ্যন এটা আহে গতিকে সেইটো সময়ত ইনিচিয়েল পিৰিয়ডৰ সেইকাৰণে নিউৰলজিৰ প্ৰতি মোৰ খুব এটা ইণ্টাৰেষ্ট নাছিলে কিন্তু এতিয়া নিউৰলজি হেজ বহুত ডেভেলপ কৰিছে এতিয়া আৰু যোনবিলাক জেনেটিক ডিজৰ্ডাৰ্ছ আমি গম নাপাইছিলোঁ আগতে এতিয়া সেইবিলাক গম পাবলৈ ধৰিছোঁ গতিকে বিভিন্ন ধৰণৰ নিউৰলজিকেল ডিজৰ্ডাৰবিলাকৰ এতিয়া কি হৈছে আমি আগৰ তুলনাত বহুতখিনি বেছি ভালকৈ আমি চিকিৎসা কৰিব পাৰিছে গতিকে নিউৰলজিত মোৰ এটা লেট যোনটো পেশ্যন বা ইণ্টাৰেষ্ট নিউৰলজি এতিয়া লেটকৈ আহিছে গতিকে which is also kind of challenging for you. আৰু ইনফেক্ট মানে মই এতিয়া যোনটো ইণ্ডিয়ান আমাৰ নিউৰলজিকেল ছ'চাইটি আমি AOPN বুলি কওঁ তাৰ মই ইনফেক্ট ইষ্ট জোনৰ মই হেৰি মেম্বাৰ হয় বৰ্ডৰ মেম্বাৰ হয় আৰু আমাৰ অসমৰ যোনটো ব্ৰাঞ্চ তাৰ জেনেৰেল ছেক্ৰেটাৰী হয় চ' একাডেমিকেলিও মানে বহুত এক্টিভ হৈছোঁ ইন ফিল্ড অফ নিউৰলজি গতিকে সেনেকুৱা ধৰণৰ কিছুমান এডমিনিষ্ট্ৰেটিভ কাম বা ডক্টৰৰ যোনটো একাডেমিক কামতো ইনভলভ হ'ব লগা হৈছে যোনটোৱে হেল্পো কৰিছে বিকজ দেন ইউ ষ্টাৰ্ট লাৰ্ণিং শিকিবলৈ আপোনাক এটা সুবিধা পোৱা যায় যেতিয়া আপুনি এনেকুৱা ধৰণৰ এক্টিভিটিছত ইনভলভ থাকে গতিকে অলপমান বয়স হৈছে যদিও পঢ়া শুনা কৰিব লগা হৈছে নাই বয়সৰ কথা কওঁতে মই 23 বছৰ আগতে আপোনাক যেনেকুৱা দেখিছিলোঁ আপোনাক আজিও তেনেকুৱা দেখিছোঁ সোমাই আহোঁতে মই এষাৰ কথা কৈছোঁ ইনফেক্ট মোৰ ল'ৰাক কৈছোঁ যে তুমি চাগে সোনকালে বুঢ়া হৈ যাবা আংকল বুঢ়া নহয় বাট উই শুড নট কল ইউ আংকল বাই দ্য ৱে আপুনিতো বহুত ল'ৰা ছোৱালীক সৰুৰ পৰা জন্ম হোৱাৰ পৰা ডাঙৰ হোৱালৈকে একদম বিয়া হোৱালৈকে চাগে দেখিছে এতিয়া বিয়া হোৱাৰ পিছতো দেখিছোঁ এতিয়া আচ্ছা বহুত মাক আহে বাচ্চাটো দেখুৱাবলৈ বাচ্চাও দেখিছে তাৰমানে পিছত কয় যে আপুনি মোকো চাইছিলে মাই গুডনেছ গতিকে মই এতিয়া গ্ৰেণ্ড চিলড্ৰেনবিলাক চাই মানে ককা দেউতা বুলি আই হোপ দে ডোণ্ট কল ইউ ডোণ্ট লুক লাইক টু য়াং টু বি এ গ্ৰেণ্ড ফাদাৰ এনিৱেজ বাট দেটছ ৰিয়েলি নাইচ আপুনি বহুত ফিট মই আগতেও দেখিছোঁ আপুনি ফিটনেছৰ কাৰণে বহুত কিবা কিবি কৰে মানে যিটো আপুনি ইনফেক্ট মোক এবাৰ ৰাখিও কৈছে যে নাই তেওঁ কৰে হি টেক্স দ্য ষ্টেয়াৰ কেছ আই ৰিমেম্বৰ সেই তেতিয়াৰ দিনত কোৱা কথা আজি 20 বছৰমান আগৰ কথা চ' আপুনি এতিয়াও ফিট আৰু এনেকৈ সদায় থাকক আমাৰ বেষ্ট পিছত সদায় থাকিব আৰু এষাৰ কথা এইখিনিতে সুধোঁ সাধাৰণতে দেখা যায় যে নিউ বৰ্ণ বেবীবিলাকৰ জণ্ডিছ ঘপকৈ হয় চ' হোৱাট ইজ ইট আৰু মানুহ তেতিয়া নিউ পেৰেণ্টছবিলাকেও অকণমান পেনিক কৰে যে কি হৈছে মানে কিয় জণ্ডিছ হৈছে বিকজ সেইটোৰ মানে কাৰণটো কি তাৰমানে আমাৰ এটা সমাজত মিছকনচেপশ্যন আছে যে জণ্ডিছটো আমি যোনটো সাধাৰণতে ইনফেকশ্যন হৈ পেলাই জণ্ডিছ হয় সেই বস্তুটো বুলিয়ে অকল ভাবোঁ কিন্তু কথাটো তেনেকুৱা নহয় যেনেকৈ আপোনাৰ জ্বৰ ভাইৰেল ফিভাৰটো হয় মেলেৰিয়া টাইফইড নিমনিয়া বিভিন্ন ধৰণৰ ইনফেকশ্যন হয় বেমাৰটো জ্বৰ নহয় ৰাইট সেইটোতো জাষ্ট এন ইণ্ডিকেশ্যন এটা চিমটম খালি গতিকে জণ্ডিছটো বেমাৰ নহয় বিভিন্ন কাৰণত আজিহে জানিছোঁ কমন যোনটো জণ্ডিছ আমাৰ সেইটো আমাৰ হেপাটাইটিছ বুলি কোৱা যায় তাতে A, B, C আৰু E এই তিনিটা তাৰে A আৰু E আমাৰ খোৱা আৰু পানীৰ পৰা হয় আৰু Aৰ এগেইনষ্টত আমাৰ ভেকচিন আছে Eৰ এগেইনষ্টত নাই Bৰ এগেইনষ্টত ভেকচিন আছে আৰু Cৰ এগেইনষ্টত নাই B আৰু C আপোনাৰ বডি ফ্লুইডছৰ পৰা হয় ব্লাডৰ পৰা হ'ব চেলাইভাৰ পৰা হ'ব পাৰে মানে ইট ইজ ইনফেকচিয়াছ It is infectious but with direct contact with body fluids. যদি আপোনাৰ হেপাটাইটিছ বি পজিটিভ হোৱা মানুহজনৰ ব্লাড ল'লে তেতিয়া আপোনাৰ হেপাটাইটিছ বি হ'ব পাৰে গতিকে সেইবিলাক মানে জণ্ডিছটো এটা স্পেক্ট্ৰাম বহুত ধৰণৰ বস্তুৰ পৰা হ'ব পাৰে এতিয়া আমি যোনটো কথা পাতিছোঁ নিউবৰ্ণ জণ্ডিছ নৱজাতক শিশু এতিয়া নৱজাতক শিশুৰ জণ্ডিছটো মোটামুটি মই ভাবোঁ যে 3 ভাগৰ 2 ভাগতকৈও বেছি ল'ৰা ছোৱালীৰ জণ্ডিছ হয় আৰু তাৰ কাৰণটো হৈছে যে আমাৰ যোনবিলাক ৰেড ব্লাড চেল বা ৰঙা কণিকা ব্লাডত সেইবিলাকৰ এটা লাইফ থাকে 120 দিনমান আমাৰ শৰীৰত জীয়াই থাকে তাৰপিছত এইটো ভাঙি পেলাই আকৌ নতুন ব্লাড চেলবিলাক আহে কিন্তু নিউবৰ্ণৰ ক্ষেত্ৰত এইটো কি হয় এইটো 60 দিন মানে জীয়াই থাকে আধাখিনি গতিকে সোনকালে ভাঙে RBCটো ভাঙিলে এই বিলিৰুবিন বুলি বস্তুটো প্ৰডিউচ হয় আৰু সেইটো ইনিচিয়েল পিৰিয়ডত কি হয় লিভাৰটো সিহঁতৰ খুব এটা এক্টিভ নহয় বা খুব এটা মেচিয়ৰ নহয় গতিকে লিভাৰটোৱে সেই বিলিৰুবিন যোনটো প্ৰডিউচ হয় সেইটো হেণ্ডেল কৰিব নোৱাৰে সেইকাৰণে প্ৰথম 3 দিনৰ বা 5 দিনৰ ভিতৰত বেছিভাগ শিশুৰে অলপমান জণ্ডিছ হয় কিন্তু সেই জণ্ডিছটোক আমি ফিজিঅলজিকেল বুলি কওঁ ফিজিঅলজিকেল মানে সেইটো কোনো ক্ষতিকাৰক জণ্ডিছ নহয় সেইটোৱে শিশুক কোনো ধৰণৰ আঘাত নিদিয়ে বা কোনো ধৰণৰ কষ্ট নিদিয়ে চ' ইটছ নট কাইণ্ড অফ টু ডেঞ্জাৰাছ শিশু বেবীটোৱে একো গমেই নাপায় কিন্তু
জণ্ডিছটো পেথলজিকেলো হ'ব পাৰে পেথলজিকেল মানে যেতিয়া বেমাৰৰ পৰা হৈছে মানে বা যোনটোৰ পৰা ক্ষতি হ'ব পাৰে গতিকে আমাৰ চেলেঞ্জটো সেইখিনিতেই থাকে যে এইটো জণ্ডিছ আমি কেনেকৈ চিকিৎসা কৰিম নে চিকিৎসা নকৰিম ৰিএছুৰেঞ্চ দিম গতিকে এই পেথলজিকেল জণ্ডিছটোৰ কাৰণ আছে যে যদি আমাৰ ব্লাড গ্ৰুপটো মিছমেচ হৈছে মাকৰ লগত মিলা নাই ABO বা তাৰপিছত কিছুমান আছে আমি হিমোলাইচিছ বুলি কওঁ ৰঙা কণিকাটো সোনকালে ভাঙি যায় এনেকৈ G6PD বুলি এটা বস্তু আছে সেইটো ডেফিচিয়েঞ্চি থাকিলে হয় তাৰপিছত কিছুমানৰ কনজেনিটেল থাইৰইড জন্মগত যদি থাইৰইড থাকে কিছুমানৰ ইনফেকশ্যন হ'লে যেনেকৈ যদি UTI হয় জন্মগত নৱজাতক সেইটো তেতিয়াও জণ্ডিছ হ'ব গতিকে এনেকুৱা এটা স্পেক্ট্ৰাম আছে আৰু এটা বিধ জণ্ডিছ আছে যোনটো আমি নিউনেটাল কলিষ্টেচিছ বুলি কওঁ কলিষ্টেচিছ মানে কি আমাৰ বিলিৰুবিন বা যোনটো জণ্ডিছৰ পিগমেণ্ট সেইটো দুটা কম্পনেণ্ট থাকে এতিয়া বেছিভাগ জণ্ডিছত কি হয় ইনডাইৰেক্ট কম্পনেণ্টটো বাঢ়ে ডাইৰেক্টটো নাবাঢ়ে কিন্তু কিছুমান জণ্ডিছ আছে য'ত মানে হয়তো আমাৰ লিভাৰৰ পৰা যোনটো বিলিৰুবিন বা এই বস্তুবিলাক ওলাই যোৱাৰ যোনটো চেনেল থাকে তাতে যদি কিবা কাৰণৰ ব্লকেজ হৈছে বা কিছুমান জন্মগত ভাইৰেল ইনফেকশ্যন আৰু কিছুমান বিভিন্ন ধৰণৰ চিণ্ড্ৰমিক বুলি কওঁ আমি জেনেটিক চিণ্ড্ৰমত এই যোনটো ডাইৰেক্ট কম্পনেণ্ট বিলিৰুবিনৰ সেইটো বাঢ়ে আৰু সেইটোৱে ডেমেজিং মানে সেইটোৱে লিভাৰটো ডেমেজ কৰে গতিকে তেনেকুৱা ল'ৰা ছোৱালীক আমি আনকি লিভাৰ ট্ৰান্সপ্লাণ্টটো কৰিব লগা হয় বা তাৰ আগতে কিছুমান বেলেগ অপাৰেশ্যন কৰিব লগা হয় গতিকে খুব এটা সৰু সুৰা বস্তুৰ পৰা আৰম্ভ কৰি ফিজিঅ'লজিকেল জণ্ডিছৰ আৰম্ভ কৰি ইটছ এন এক্সটেণ্ডেড স্পেক্ট্ৰাম যোনটোত মানে এজন ডক্টৰেহে ক'ব পাৰিব আপোনাক কোনটো কি কেটেগৰীত হৈ আছে এটা কথা আমাৰ দিনত যেতিয়া মই মোৰ ছিনিয়ৰ ৰেচিডেঞ্চি কৰি আছিলোঁ মোৰ মনত আছে মই হৈছে দিল্লীত খুব হাইলি পপুলেশ্যন খুব বেছিটো আমি ৰাতিৰ ভিতৰতে কেতিয়াবা 5টা 6টা আমি ব্লাড সলনি কৰিব লগা হয় ব্লাডটো মানে জণ্ডিছটো বেছিকৈ হ'লে সেইটো ব্ৰেইনলৈ যাব সেই নৱজাত শিশু গতিকে সেই শিশুটি কি কৰে আমি যেনেকৈ ডায়েলাইচিছত আমি চাফা কৰোঁ ঠিক তেনেকুৱা ডায়েলাইচিছ টাইপৰে হয় এইটো এক্সচেঞ্জ ট্ৰান্সফিউজন বুলি কোৱা যায় সেইটো আমি তেনেকুৱা 5টা 6টা এক ৰাতিৰ ভিতৰত কৰিব লগা হয় 24 ঘণ্টা ডিউটিত কিন্তু সেই নাম্বাৰটো এতিয়া বহুত কমি গ'ল আচ্ছা এৱাৰনেছৰ কাৰণে যেনেকৈ আমাৰ ডায়েৰিয়াবিলাক কমি গ'ল কাৰণ এতিয়া মানুহে জানে যে ORS খাব লাগে ডায়েৰিয়া হ'লে ৰিহাইড্ৰেশ্যনটো যে মেইন কথা মানে কি ডায়েৰিয়া সেইটো পাব্লিক এৱাৰনেছ মানে মানুহে বুজি পোৱা ঠিক তেনেকৈ জণ্ডিছটো মানুহে বুজি পোৱা হৈছে ডাক্তৰৰ কাষ সোনকালে চাপে গতিকে সেই চিৰিয়াছ যোনবিলাক জণ্ডিছ আজিকালি কমকৈ দেখা যায় গতিকে আমি এতিয়া হয়তো মাহত কেতিয়াবা এটা বা দুটা এক্সচেঞ্জ কৰিবলৈ পাৰোঁ কাৰণ সেই নাম্বাৰটো জণ্ডিছৰ যোনটো সংখ্যা আছিলে সেইটো ইমান বেছিকৈ আজিকালি নহয় এক্সেক্টলি সো তাৰ হেতুৱে কিন্তু মানে নিউ পেৰেণ্টছক বা ফেমিলিয়ে এই বস্তুটোৰ প্ৰতি এৱাৰনেছ থকাটো অলপমান জৰুৰী বহুতে পেনিক কৰে পেনিক কৰাৰ কোনো প্ৰয়োজন নাই আজিকালি চবৰে চিকিৎসা আছে খালি টাইমলি গম পোৱাটো বা ডায়েগন'চিছ হোৱাটো মানে টাইমত যদি বস্তুটো অকণমান মানে তেওঁলোকে হেৰি কৰে চাই বেচিকলি এতিয়া এনেকুৱা হৈছে যিমান মেডিকেল চায়েন্সো বাঢ়ি আহিছে মোৰ এডভান্স মানুহবিলাকো অলপ সজাগ হৈছে that way things are becoming easier I guess for both for the doctors as well as for the patients ইয়াৰ মই এটা কথা খালি কথা কওঁ মানে মানুহৰ যে এৱেৰ হৈছে এইটো ভাল ইট ইজ অলৱেজ গুড মানে এইটো মানুহে যেতিয়া মই এতিয়া ডক্টৰ হৈ পেলাই যদি মই ইঞ্জিনিয়াৰিঙৰ কথা জানো বা লৱাৰ কথা জানো গুড ফৰ মি কিন্তু বহুতে আকৌ কি হয় ইণ্টাৰনেটৰ পৰা অলপমান জ্ঞান লয় যে লৈ পেলাই আচলতে কি হয় মই এইটো মানুহক দুখ দিয়া নাই মানে ইণ্টাৰনেট চাবই আৰু আজিকালি যুগেই সেইটো কিন্তু কিছুমান চাইটত মানে একিউৰেট মেডিকেল ইনফৰ্মেশ্যন নাথাকে যেতিয়াই মানুহে এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন লয় চাই তেতিয়া সদায় জেনুইন যোনবিলাক পুবমেড বা এনেকুৱা ধৰণৰ যোনবিলাক আমাৰ জেনুইন মেডিকেল চাইট আছে তাত বস্তুটো চাব লাগে আৰু কিছুমান অৱশ্যে আমাৰ এটা কথা যে যোনবিলাক মেডিকেল টাৰ্মিনলজি বহুতে বুজি নাপায় ফলত অলপমান মিছ ইনফৰ্মেশ্যন থাকে সেই বস্তুখিনি সদায় যেতিয়া ডক্টৰৰ লগত কথা পাতে ভালকৈ ক্লিয়াৰ হ'ব লাগে মানে জল্দি ডক্টৰৰ ওচৰত যোৱাটো বেছি ভাল যদি তেওঁলোকে দেখিছে যে ইট ইজ নট হেল্পিং দেম বাট এনেই শিশুৰ ক্ষেত্ৰত কম ডাঙৰ মানুহেতো বুজি পাব ন যে মোৰ এইটো হৈছে মই ওচৰত যাব লাগে কিন্তু শিশুৰ ক্ষেত্ৰত কি হয় বাচ্চাটোৱে কান্দি যিকোনো কাৰণতে কান্দিব গতিকে বহুত সময়ত বুজি পাব দিগদাৰী হয় যে কিয় কান্দিছে এইটো ছিৰিয়াছ নে নট ছিৰিয়াছ গতিকে বহুতে পেনিক কৰে গতিকে আৰু স্পেচিয়েলি নতুন পেৰেণ্টছ হ'লে কাৰণ তেওঁলোকৰ কাৰণে গোটেই এণ্টায়াৰ এক্সপিৰিয়েঞ্চেছ নতুন চব বস্তুৱে নতুন গতিকে সৰু সুৰা কথাতে মানে হিকটি মাৰিলেও মানে ভয় খায় তাৰপিছত অলপমান আমি যোনটো গাখীৰ উলিয়াই দিয়ে আমি অসমীয়াত চন্দিওৱা বুলি কওঁ সেইটো কৰিলেও ভয় খায় বমি হৈছে বুলি ভাবে কিছুমান সৰু সৰু কথাত আজিকালি পেৰেণ্টছবিলাক কি হৈছে মানে যোনটো ফেমিলি ছাপৰ্ট ছিষ্টেমটো কমি গৈছে নিউক্লিয়াৰ ফেমিলি গতিকে বস্তুবিলাক বুজি নাপায় কাৰণে ডক্টৰ ভিজিট বাঢ়ি গৈছে মানে সৰু সৰু কথা
আৰু ছেকেণ্ড কথা যোনবিলাক ছিৰিয়াছ ধৰণৰ ইনফেকশ্যন আছিলে মাজতে কৈছে ক'ভিড গ'ল হোৱা বেলেগ কথা কিন্তু সেই তেনেকুৱা ধৰণৰ খুব ছিভিয়াৰ নিমনিয়া বা তেনেকুৱা ধৰণৰ খুব ছিৰিয়াছ ইনফেকশ্যনবিলাক আজিকালি মই ভাবিছোঁ বহুত পৰিমাণে কমি গৈছে কিন্তু উল্টাহাতে আকৌ লাইফষ্টাইল ডিজিজবিলাক বাঢ়ি গৈছে হয় কিবা নহয় কিবা এটা বেলেগ বেলেঞ্চটো হৈ যায় আৰু এটা কথা এইখিনিতে সুধো ইমানখিনি ইনফৰমেশ্যন আমি গম পালোঁ আৰু এটা সৰু ইনফৰমেশ্যন মানে মই শুনিছোঁ সাধাৰণতে যে পেৰেণ্টছ হু হেভ HIV এনেকুৱা হয় যে আমি ভয় খাই যাওঁ HIV আছে বা তেওঁলোকৰ যদি চাইল্ড এটা হয় বা এনেকুৱা কথা এটা শুনিলোঁ মাজতে যে তেওঁলোকক যদি প্ৰপাৰলি কেয়াৰ লোৱা যায় মানে when the person is in the womb or wherever during that period তেতিয়া কি বাচ্চাটো HIV free হ'ব পাৰে HIV কথা ওলাওঁতে মোৰ মনত পৰিছে যেতিয়া মাইকেল জৰ্ডানৰ HIV হৈছিল তেতিয়া HIV বেমাৰটো ফেমাছ হ'ল নহয় ডাঙৰ এথলিট হোৱাৰ কাৰণে ইউএছত যেতিয়া ষ্টাৰ্ট হৈছিল তেতিয়া এনেকুৱা অৱস্থা আছিলে যে HIV হ'লে আমাৰ আগতে পুৰণা দিনত লেপ্ৰচি যোনটো অৱস্থা আছিল একদম ওচৰলৈকে নাযায় গতিকে ক'ভিডত যোনটো আমাৰ হ'ল প্ৰথম অৱস্থাত আমি একদম মানে আইচলেশ্যন পেচেণ্টবিলাকক নেগলেক্ট হৈছিল ডক্টৰে মানে চিন্তা কৰিছিলে গতিকে HIVৰ একে অৱস্থা আছিলে গতিকে HIV সেই দিনৰ পৰা এতিয়া বহুত আগবাঢ়ি গৈছে গতিকে মেডিচিনবিলাক ভাল হৈছে বা তাৰ ডায়েগনচিছৰ চিষ্টেমবিলাক ভাল হৈছে গতিকে যোনটো আপুনি সুধিছে যে যদি গৰ্ভৱতী মহিলাৰ গাত থাকে বেবী এটা তাক HIV ফ্ৰী আমি কৰিব পাৰিম যদি পৰা যায় কিন্তু সেই মেডিচিন যোনটো দিয়া যাব সেইটো সেই গৰ্ভৱতী মহিলাজনীক দিয়া যাব আৰু সেই মেডিচিনটোৱে কি কৰে সেই ভাইৰাছটোক ট্ৰান্সপ্লেচেণ্টেল যোনটো হেৰি মাইগ্ৰেশ্যন বা মাকৰ প্লেচেণ্টা দি যে ফুডটো যায় বাচ্চালৈ বেমাৰটো যাব যে সেই বস্তুটো আমি ৰোধ কৰিব পাৰোঁ গতিকে সেইটো ডেফিনেটলি পৰা যায় আৰু আজিকালি HIV হ'লে কোনো চিন্তাৰ কথা নাই সেইটো ভালকৈ কণ্ট্ৰল কৰিব পৰা বেমাৰ এতিয়া যেনেকৈ ডায়েবেটিছটো ভাল নহয় গতিকে HIV তেনেকুৱা বুলি ধৰক ভাল নহয় বাট ইউ কেন কিপ ইট আণ্ডাৰ কণ্ট্ৰল আৰু ভালকৈ মেডিকেশ্যন ভালকৈ ফ'ল' আপ থাকিলে ইউ কেন লিড আ নৰ্মেল লাইফ HIV হ'ল মানে যে জীৱনটো শেষ হ'ল সেনেকুৱা নহয় চ' ইটছ এ ভেৰি গুড ইনফৰমেশ্যন আমি খুব ইনফৰ্মেটিভ কথা জানিলোঁ বাট হয়তো মানুহৰ সদায় ভয় এটা থাকে HIV বুলি ক'লে যিমানেই ধৰক দিন বাঢ়ি গৈছে আমি যেনেকৈ ক'লে ডেফিনেটলি এতিয়া অলপ ইজি হৈ গৈছে মানুহৰ মাজত মানুহে বুজি পাইছে ইটছ অ'কে টেকিং ইট ইজি কিন্তু এইটো আমি বহুত ভাল ইনফৰমেশ্যন পালোঁ ডক্টৰ বৰাৰ পৰা আদাৰ দেন টকিং এবাউট লট অফ মেডিচিনছ এণ্ড আদাৰ থিংছ আপোনাৰ পাৰ্চনেল লাইফৰ বিষয়ে সোধোঁ আদাৰ দেন থিংছ এটা কথা সদায় মানে মনত আহে যে সুধিছোঁ দেই বেয়া নাপাব ডক্টৰ বৰা খুব আনপ্ৰেডিক্টেবল আপুনি য়েছ এণ্ড নো আপুনি ক'ব বিকজ এনেকুৱা হয় ডক্টৰ বৰা কেতিয়াবা খুব মুডি তেখেতক 3 দিনমান নাপায় আৰু কিন্তু ডক্টৰ বৰা কেতিয়াবা নহয় বেছিভাগে ৰাতি 2-3টালৈকেও পেচেণ্ট চায় কাৰণ আমি তেতিয়া আকৌ ডক্টৰ বিচাৰি নাপাওঁ কিন্তু কাকো নাপালে আমি আপোনাক ডেফিনেটলি পাওঁ আৰু what is this মানে হেতুত আপুনি কি ক'ব মানে what do you have to say on this actually if I recall my earlier days when I just started here 2000 যেতিয়া আমি আৰম্ভ কৰিছোঁ তেতিয়া মই বেলেগ আছিলোঁ অলপ মই ভাবোঁ এইটো এনেকুৱা ধৰণৰ প্ৰফেশ্যনেল এটা চিফ্ট চবৰে হয় আপুনি একদম সমানটো গোটেই প্ৰফেশ্যনত থাকিব নোৱাৰে তেতিয়া সময়ত মই মানে হেৰি নাছিলোঁ এনেকুৱা মিছ কেতিয়াও মোৰ নহৈছিলে আই ইউজ টু ৰিমেম্বাৰ মই যে ফোন কল ৰাতি 2টাত আহে 3টাত আহে কেতিয়া আহে কথা নাই মই ফোন কলটো ল'মেই মোৰ একদম ফোনটো একদম কাণৰ কাষতে থাকিছিল গতিকে পেচেণ্টক যিমানখিনি পাৰোঁ মই সহায় কৰিছিলোঁ উইদাউট মানে হস্পিটেল ভিজিট নকৰাকৈ গতিকে তেনেকৈ বহুত পেচেণ্টে মোক মই বহুতবাৰ আপোনাক ৰাতি ৰাতি ফোন কৰিছোঁ দিল্লীৰ পৰা মনত আছে চ' কিন্তু চৰি এতিয়া কি হয় যেতিয়া এতিয়া মই ধৰক ডেইলি সেইটো মই বহুত পেচেণ্টো চাইছিলোঁ 60-70 100 হৈ যায় গতিকে তেনেকৈ পেচেণ্টৰ নাম্বাৰ বাঢ়ি গৈ আছে নে আৰু গতিকে আপুনি নিজে হেণ্ডেল কৰিব পৰা এটা কেপাচিটি থাকিব নহয় জানো যদি ৰাতি 50-60-100 ফোন আহি যায় এইটোতো হিউমেনলি পচিবল নহয় আৰু যোনটো আপুনি মই মিছ হোৱা কথাটো কৈছোঁ মিছ হোৱাবিলাক আচলতে যেতিয়া আমাৰ কিবা কনফাৰেঞ্চ মই যেনেকৈ আপোনাক অলপ আগতে কৈছিলোঁ যে মই এতিয়া একাডেমিকেলিও বহুত ইনভলভ আৰু কিছুমান এডমিনিষ্ট্ৰেটিভ কাম কৰিব লগা হয় তাৰ ফলত গতিকে সেইবিলাক কিছুমান ৰিজন যাৰ কাৰণে মই কেতিয়াবা হয়তো কিছুমান পেচেণ্ট হয়তো লগ নাপাব পাৰে আৰু যিহেতু 24 ঘণ্টাত যদিও মই এবাউট 14 ঘণ্টামান কাম কৰোঁ তথাপিও দেৰ ইজ এ লিমিটেশ্যন কিমান পেচেণ্ট মই চাব পাৰিম এতিয়া বহুতক কি হয় হস্পিটেলত মানে কি মানে যোনবিলাক মানুহে এপইণ্টমেণ্ট লয় তেওঁলোকো মানুহে গতিকে যদি বাৰে বাৰে ফোন গৈ থাকে তেওঁলোকৰ হাতত ক'বলৈ একো নাথাকে
তে কৈ দিয়ে যে ডক্টৰ বৰা নাই এতিয়া আমি গম পালোঁ যদি মই আচলতে আছোঁ আছে গতিকে আৰু এটা কথা মই এতিয়াও মানে যদি কোনোবা বেমাৰী আহি গৈছে হস্পিটেলত আহি ৰখি আছে তেওঁলোকক মই কেতিয়াও ঘূৰাই নপঠাওঁ এপইণ্টমেণ্ট নাথাকিলে হয় যদি আহি ফিজিকেলি আহি গৈছে তেতিয়া আমি ঘূৰাই নপঠাওঁ কিন্তু যোনটো টেলিফোনিকেলি কোনোবা কেতিয়াবা বিচাৰে তেওঁলোকক হয়তো নাপাব পাৰে বা আপুনি এটেণ্ড কৰিব নোৱাৰিব পাৰে যোনটো আপুনি কৈছে 2-3টালৈকে চোৱাৰ কথা সেইটো এইটো কাৰণে হয় যে মোৰ এনেই চাবচোন এটা কথা যে যিকোনো ইমাৰ্জেঞ্চি ডাঙৰ মানুহৰ ৰাতিফালে বেছি হয় গতিকে যিহেতু মই ইমাৰ্জেঞ্চিবিলাক বহুত এটেণ্ড কৰোঁ গতিকে মোৰ নিশা অলপমান দেৰি হয় গতিকে মৰ্ণিঙত সেই হিচাপে মই মোৰ চব বস্তু মানুহজন মেণ্টেলি ফিজিকেলি ঠিক থাকিবৰ কাৰণে যোনখিনি খোৱা মেলাৰ কথা বা নিজৰ পাৰ্চনেলি মই যেনেকৈ আপুনি কৈছে এক্সাৰচাইজ কৰোঁ বুলি মই নিজকে মই আধা ঘণ্টা 1 ঘণ্টা সদায় নিজকে টাইম দিওঁ এই গোটেইখিনি কৰোঁতে মোৰ আৰম্ভ কৰোঁতে অলপমান দেৰি হয় যাৰ ফলত ৰাতি দেৰি হয় গতিকে সেইটো এটা মোৰ মানে কনচিকুৱেঞ্চ অফ মাই হেৰি যোনটো মোৰ প্ৰফেচনেল কেৰিয়াৰ মই যেনেকৈ শ্বেপ কৰিছোঁ তাৰ এটা কনচিকুৱেঞ্চ হয় কিন্তু মই অলপমান চিধা কৰিবলৈ চেষ্টা কৰি আছোঁ চবেই মোক কৈছে বয়স হৈছে এতিয়া ঠিক কৰিব লাগে চবকে ৰেষ্ট লাগে আপুনিও যিহেতুকে ইমান চাই চ' ডেফিনেটলি ইউ শুড অলছ' ৰেষ্ট সবচেয়ে ইম্পৰ্টেণ্ট কথা আপুনি ৰাতি 1:30-2টা এক্সেক্টলি চব হস্পিটেলত মানুহ নাথাকে গুৱাহাটীত পেটটা পানী নাথাকে আপুনি 1:30 বজাত মোৰ মা ৰাতি 1:30 মানে সেইটোৱে আপোনাৰতো সেইটোৱে যে মানুহে আপোনাক 1:30-2টাটো পায় আৰু নট অনলি ফৰ কিডছ ফৰ এভৰিবডি চ' সেইটো এটা বেলেগ ধৰণৰ ডেডিকেশ্যন চ' উই ৰিয়েলি ৱান্ট টু ন' হোৱাট মটিভেটছ ইউ ৰিয়েলি এটা কথা যে এটা প্ৰফেশ্যন ভালকৈ কৰিবলৈ হ'লে যোনখিনি প্ৰফেশ্যনেল হাজাৰত থাকিব সেইখিনিক হেণ্ডেল কৰিব জানিব লাগিব যেনেকৈ আপুনি সৈনিকৰ কথা ক'লে হয় তেওঁলোকে যদি যুদ্ধলৈ ভয় কৰে কেনেকৈ হ'ব এক্সেক্টলি ফায়াৰ ফাইটাৰ্ছ সিহঁতে যদি জুইলে ভয় কৰে হ'ব জানো নহয় হ'ব ন গতিকে আমি মেডিকেল প্ৰফেশ্যনেল হিচাপে প্ৰথম কাম হৈছে যে আমি বেমাৰীক ভাল কৰা আমি যদি এইটো ভয় খাওঁ যে বেমাৰীটোৰ পৰা মোৰ তাত বেমাৰ আহিব সেইটো ভয় খালে আমাৰ কামটো নহ'ব আৰু এটা কথা যে যেনেকৈ সকলো প্ৰফেশ্যনতে নিজকে ছেভ কৰিবলৈ কিছুমান টেকনিক্স থাকে যেনেকৈ এজন চ'ল্ডাৰে কেনেকৈ লুকাই পেলাই শ্বুট কৰিব মানে আমাৰ হেৰি এনিমিক সেইটো তেওঁলোকক শিকোৱা যায় গতিকে আমাকো কিছুমান তেনেকুৱা ধৰণৰ কথা শিকোৱা যায় এতিয়া ক'ভিডৰ এটা আমাৰ লাভ হ'ল গোটেই জেনেৰেল মানে পাব্লিকৰ কাৰণে যে আমি সংক্ৰমক যোনবিলাক বেমাৰ ভাইৰেল ধৰক বা বিভিন্ন ধৰণৰ সেইবিলাকৰ পৰা আমি কেনেকৈ বাচি থাকিব পাৰোঁ আমি হাত দুখন চাফা ৰাখিব লাগে হাতৰ পৰা বেছিকৈ বীজাণু আমাৰ শৰীৰলৈ আহে আমি মানুহৰ পৰা যিমানটো পাৰিছোঁ দূৰত্ব ৰাখিব লাগে হেল্ডি ডায়েট খাব লাগে আৰু যোনবিলাক প্ৰতিষেধক ভেকচিন স্পেচিয়েলি শিশুৰ কাৰণে কাৰণ সেইবিলাক হৈছে যে ডেডলি বেমাৰ যোনবিলাক হ'লে শিশুক মানে জান প্ৰাণ লৈ পেলাই সেই ডেঞ্জাৰ থাকে আৰু গতিকে সেনেকুৱা ধৰণৰ বেমাৰৰ পৰা বাচিবৰ কাৰণে ভেকচিনখিনি সময়ত লোৱা ৰুটিন হেল্থ চেকবিলাক টাইমত কৰা এই যে সৰু সুৰা যোনখিনি কাম সেইখিনি কৰিলে যে আমি বেমাৰৰ পৰা বাচিব পাৰোঁ সেই বস্তুখিনি আমি পাব্লিকেও গম পাইছে আৰু আমাক আগৰ পৰাই শিকায় আমি যেনেকৈ হেণ্ড ৱাছ টেকনিক শিকিব লাগে অতীত আৰু এতিয়া এটা কথা দিগদাৰ যেনেকৈ ক'ভিডৰ আপুনি কথা কৈছে যে ক'ভিডটো এনেকুৱা এটা বেমাৰ আছিলে যোনটো শিশু আৰু ডাঙৰ মাজত যদিও পাৰ্থক্য আছিলে প্ৰথম অৱস্থাত শিশুক বেছিকৈ আক্ৰমণ কৰা নাছিলে পিছলৈ কৰিছে অৱশ্যে আৰু পিছলৈ কিছুমান অন্য বেমাৰো হৈছে শিশুক কিন্তু চিমটমেটলজিখিনি মানে যোনখিনি বেমাৰৰ হেৰি স্পেক্ট্ৰামটো অলমষ্ট একেধৰণৰ আছিলে আৰু আপোনাৰ দেউতাৰ যেনেকৈ তেখেত এল্ডাৰলি আছিলে আৰু কিছুমান কোমৰ্বিড কণ্ডিশ্যনছ কিছুমান আণ্ডাৰলাইং বেমাৰ থাকিলে অলৰেডি থাকিলে তেতিয়া এনেকুৱা মানুহক আমি অলপমান চিন্তা কৰোঁ কমপ্লিকেশ্যন সহজতে হ'ব পটককৈ ডিটৰেট কৰিব পাৰে তেখেতক সেইকাৰণে আমি ইনচিষ্ট কৰিছিলোঁ যে আপুনি তেখেত হস্পিটেলত থকাটো উচিত গতিকে তেতিয়া কি হৈছিলে ক'ভিডৰ সময়ত আমাৰ শিশু বিশেষজ্ঞ নে মেডিচিনৰ বিশেষজ্ঞ সেই বস্তুবিলাক আমি বৰ এটা চোৱা নাছিলোঁ আমি বেমাৰটোৰ বিষয়ে শিকিছিলোঁ আৰু যিহেতু আমাৰ ষ্টাফ কম আছিলে গতিকে আমি সকলো ডিপাৰ্টমেণ্টৰ পৰা আমি ছাৰ্ভিচ দিবলৈ চেষ্টা কৰিছিলোঁ সেইটো মই যে শিশুকেই চাম ডাঙৰ মানুহক নাচাওঁ তেনেকুৱা ধৰণৰ কথাবিলাক ৰখা হোৱা নাছিলে গতিকে সেইকাৰণে মই ধৰক আপোনাৰ দেউতাকো চাইছিলোঁ বা কিন্তু এটা কথা সেই ৰাতি হোৱাৰ পিছত চব ডক্টৰক কিন্তু নাপায় কিন্তু আপোনাক পায় সেইটো মই আজি অন এয়াৰ কৈছোঁ চবৰ আগত কৈছোঁ যে তেখেত থাকিব মানে প্ৰাকৃতিশ বৰা ৰাতিলৈকে থাকিব চ' ন' ইছ্যুজ আৰু দেউতাকো বুজাই দিছোঁ তুমি টেনশ্যন নল'বা ডক্টৰ বৰা আহিব খবৰ ল'ব ঠিক তেনেকৈ আণ্টিও ৰাতি 1:30 বজালৈকে ৰখি থাকে যে ডক্টৰ বৰা আহিব ঘৰৰ মানুহ চ' সেই ফিলিংটো আপোনাৰ পৰা পায় কাৰণে চাগে আজিৰ দিনত আপোনাক চবেই মানে আৰু আপোনাৰ সেই গুডউইলটো চবৰ লগত আছে এটা কথা মানে
আমাৰ মই এটা কথা সদায় মনত ৰাখোঁ যে আমাৰ প্ৰফেশ্যনটো নোবেল আনলাইক চ' মেনি আদাৰ প্ৰফেশ্যনছ Absolutely. সেই নবেলিটিটো মেইনটেইন কৰিবৰ কাৰণে আপোনাৰ কম্পেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট Absolutely. গতিকে এজন বেমাৰীক অকল প্ৰেছক্ৰিপশ্যনখন লিখি দিলে নহ'ব তাতে কিছুমান অন্য কথা থাকে যোনটোক মানে মানসিক সাহস দিবলৈ হয় বা এটা কমফৰ্ট ফিল কৰাব পাৰোঁ সেইটো এটা ডাঙৰ কোৱালিটি হয় আৰু সেই বস্তুবিলাক আপোনাক মেডিকেল ছায়েন্সত কিতাপত নপঢ়ায় মইতো সেইটো আপোনাক নট এজ এ ডক্টৰ বাট এপাৰ্ট ফ্ৰম বিং এ ডক্টৰ আপুনি যে ছ'চিয়েল অকেজনছত যায় মই তেতিয়াও দেখিছোঁ যে আপুনি যেনেকৈ কথা পাতে বা আপুনি যেনেকৈ কয় আই হেভ চিন ইট উইথ মাই মাদাৰ শ্বি বিকামছ ভেৰি হেপী খুব ভাল পায় ডক্টৰ বৰাই মোৰ লগত ইমান ধুনীয়াকৈ কথা পাতিলে মানে এনেকুৱা লাগে যে তেওঁৰ বেমাৰেই ভাল হৈ গ'ল চ' সেই বস্তুটো আপোনাৰ আছে আৰু মই ভাবোঁ বহুত ডক্টৰেৰে আছে সেইটো এটা নোবেল হেৰি এটা থাকিব আচলতে মই ভাবোঁ যে চব ব্ৰাঞ্চতে থাকে হয় কিছুমান মানুহে go over the line বা over the তেওঁলোকক কৰিব লগাতকৈ অলপ আগুৱাই গৈ পেলাই আপোনাক সহায় কৰে আপুনি বেংক এটাতে যাওক দুজন এমপ্লয়ীক চাবচোন এজনে কোনো হয়তো আপুনি মূৰ দাঙিয়ে চোৱা নাই কোনোবা এজনে আপোনাক একদম বহুত ধুনীয়াকৈ কৰিলে হয় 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 গতিকে এইটো চবতে থাকে এইটো নেচাৰৰ ওপৰতো ডিপেণ্ড কৰে নেচাৰৰ ওপৰত ডিপেণ্ড কৰে হয় হয় চ' ক'ভিডৰ কথা কৈ আছিলোঁ গতিকে তেতিয়া আমি কি হৈছিলে যে আমি ডাঙৰ সৰু চোৱা নাছিলোঁ চবকে চাইছিলোঁ আৰু মোৰ যোনটো শেষ নিশালে চোৱাৰ অভ্যাস সেইটো আচলতে আগৰ পৰাই আছিলে কিয় বেছিভাগ ইমাৰ্জেঞ্চিজ সেই স্পেচিয়েলি শিশুৰ ক্ষেত্ৰত ৰাতি হয় গতিকে মই কি কৰিছিলোঁ মোৰ অপিডি শেষ কৰি পেলাই মই ৰাতি কি কৰোঁ এটা মই যোনটো প্ৰপাৰ ৰাউণ্ড যোনটো অন্য ডক্টৰ ৰাতিপুৱা লয় মই সেইটো মাজনিশা লওঁ এইটো কাৰণে যে ৰাতি ষ্টাফবিলাক জেনেৰেলি কি হয় অলপমান টায়াৰ্ড হৈ যায় বা অলপমান লেছ ভিজিলেণ্ট হয় মানে চব বস্তু এইটো ভালকৈ নাচাব পাৰে সেইখিনি সময়ত যদি মই এজন ছিনিয়ৰ ডক্টৰ হিচাপে গৈ পেলাই ভালকৈ চাওঁ তেতিয়া সেই মোৰ ষ্টাফখিনিও অলপমান এলাৰ্ট হৈ যায় কোনো কথা আৰু কিছুমান বস্তু যোনটো তেওঁলোকে হয়তো মিছ কৰিলেহেঁতেন মই দেখুৱাই থৈ আহিব পাৰোঁ যে এই পেচেণ্টক এইটো চাব লাগিব বা এইটো কৰিব লাগিব চ' যেতিয়া শেষ নিশা মই পেচেণ্টখিনিক ভালকৈ চাওঁ তাৰপিছত মই যোনখিনি শুওঁ হয়তো 4-5 ঘণ্টা শুব লাগিব সেই টোপনিটো মোৰ ভালকৈ আহে মূৰত হেডেক নাথাকে গতিকে সেই অভ্যাসটো ৰখি গৈছিলে মানে ক'ভিডৰ সময়তে সেইটো চলিছিল সেইটো মোৰ বৰ মানে নতুনকৈ হোৱা বস্তু নহয় আগৰ পৰাই আছিলে আৰু আপুনি ক'ভিডৰ সময়ত আপোনাৰ দেউতা ৰাজীৱৰ মাক সেইটো সময়ত এটা পাৰ্চনেল টাচো আছিলে গতিকে আমি ৰাজীৱৰ মাকক মই খুব মৰম লাগে মোৰ খুব মৰমীয়াল হেৰি তেখেত আৰু তেখেতৰ লগত কথা পাতি ভাল লাগিছিলে কিন্তু এটাই কথা সেই যে যোনটো বেৰিয়াৰ আছিলে মানে বহুত কাপোৰ কানি পিন্ধিব লাগে ন মাস্কখন পিন্ধিব লাগে আকৌ হেলমেট পিন্ধিব লাগে গতিকে কমিউনিকেট কৰাটো বৰ টান হৈছিলে গতিকে মই কি কৰিছিলোঁ মোবাইলটো লৈ যাওঁ মোবাইলেদি ৰাজেশ বা ৰাজীৱক কথা পতাই দিওঁ ভিডিঅ' কৰাই দিওঁ এতিয়া সেইবিলাক সৰু সৰু কথা যোনবিলাক কৰিলে বহুত টাচিং হয় সেইবিলাক সৰু সৰু কথা ভেৰি টাচিং আৰু সেইবিলাক মানুহৰ মনত থাকে একচুৱেলি সেইটো কাৰণে সঁচা কথা যিহেতু আপুনি ইমান ডেডিকেটেড ইমান সময় আপুনি পেচেণ্টক দিয়ে আপোনাৰ নিজৰ প্ৰফেশ্যনক দিয়ে আপোনাৰ ডেডিকেশ্যন আছে আপুনি নিজৰ ফেমিলিক টাইম কেনেকৈ দিয়ে সেইখিনি কেনেকৈ মেইনটেইন কৰে আৰু সেইটোত অৱশ্যে এক প্ৰকাৰে আপুনি কাৰণ মোৰ বিয়া হৈছিলে 2000 চনত আৰু সেইটো সময়তে মই প্ৰফেশ্যনটো ষ্টাৰ্ট কৰিছোঁ অবভিয়াছলি ইউ ৱান্ট আ ভেৰি আণ্ডাৰষ্টেণ্ডিং বেটাৰ হাফ এবছলিউটলি গতিকে যোনে আপোনাক বুজি পাব প্ৰফেশ্যনটো বুজি পাব গতিকে সেইটো দিশৰ পৰা মই খুব সৌভাগ্যজনক বা লাকি বুলি ভাবোঁ নিজকে কাৰণ কেতিয়াও মোক কুৱেশ্যন কৰা নাছিলে কেতিয়াবা সেইটো সময়ত কি হৈছিলে মই আপোনাক কৈছিলোঁ ক্ৰিটিকেল কেয়াৰ আমি ষ্টাৰ্ট কৰিছিলোঁ কেতিয়াবা এনেকুৱা হয় যে হস্পিটেলত মই 2-3 দিন একেলগে থাকিব লগা হয় গতিকে সেই বস্তুবিলাক যদি ঘৰৰ পৰিয়ালে আপোনাক বুজি নাপায় তেতিয়া আপুনি সেইটো কেতিয়াও কৰিব নোৱাৰে আৰু আগৰ দিনত কি হৈছিলে যিহেতু আমাৰ মেন পাৱাৰ বেকআপ নাছিলে কেতিয়াবা আমি ধৰক ভাত কি খাবলৈকে ক'ৰবাত ওলাই গৈছোঁ আমি অৰ্ডাৰ কৰিছোঁ মোৰ হস্পিটেলত ফোন আহে চবকে এৰি আপুনি আকৌ আহিব লাগে গতিকে সেই মুহূৰ্তবিলাকত আচলতে যেতিয়া পাৰ্চনেল লাইফত টেনশ্যন নাথাকে তাক বস্তুবিলাক কৰিবলৈ ইজি হয় আৰু মই সেইটো বস্তু ময়ো এক্সপিৰিয়েঞ্চ কৰিছোঁ আমি ওলাই যাওঁ দেউতাৰ ফোন আহে দেউতাৰ পেচেণ্ট চাবলৈ গুচি যায় চ' সেইটো বস্তু খুব জৰুৰী কিন্তু এটা কথা মই সদায় চাইছিলোঁ যেতিয়া আমি টাইম স্পেণ্ড কৰোঁ একেলগে ইউজুৱেলি কি হৈছিলে আমাৰ কনফাৰেঞ্চবিলাকৰ সময়ত বা আমি ধৰক এনেই এটা হলিডে লৈছোঁ সেইখিনি সময়ত আই ইউজ টু গিভ ফুল এটেনশ্যন এভৰিথিং টু মাই ফেমিলি আৰু মোৰ 2জনী ছোৱালী গতিকে 2জনী ডাঙৰেই হ'ল এগৰাকীটো ডক্টৰে হ'ব ডাঙৰজনী মোৰ এতিয়া তাই MD জইন কৰিছে গতিকে
অপশ্যন গাইনী ছাবজেক্ট চ' অভিয়াছলি আমি আশা কৰিছোঁ আমি এগৰাকী ভাল ডক্টৰ পাম আমাৰ মাজত আকৌ আৰু এটা কথা যিহেতুকে আপুনি ফেমিলিক টাইম দিলে বেলেগক আপুনি নিজক কেনেকৈ টাইম দিয়ে হাউ ডু ইউ এণ্টাৰটেইন ইয়ৰ চেল্ফ আপোনাকোতো এণ্টাৰটেইনমেণ্ট লাগে আপোনাকোতো ৰিলেক্সেশ্যন লাগে চ' হাউ ডু ইউ ডু দেট এটা কথা যে কিছুমান মানুহ হয়তো এনেকুৱা থাকে যে কাম নকৰিলে তেওঁলোকৰ কাৰণে মানে গোটেই ছিষ্টেমটো মেইনটেইন কৰা বৰ ডাঙৰ কথা হৈ যায় এতিয়া যদি ছাপ'জ মই কাম নকৰোঁ তেতিয়া মই কি কৰিম হয় মোৰ সেইটো চিন্তাতে মোৰ বহুত বেছি চিন্তা হৈ যায় গতিকে কাম কৰিলে মোৰ কি হয় আই এম অকুপাইড আৰু মই বিশেষ বেছি চিন্তা কৰিবলগা কথা নাথাকে হয় সেইটো এটা কথা যোনটোৱে মোক ড্ৰাইভ কৰে আৰু যেনেকৈ মই ক'লোঁ পেশ্যনেট হ'লে লাইক ইউৰ ৱৰ্ক আপোনাৰ কাম কৰিবলৈ কেতিয়া মন নাযায় যেতিয়া আপুনি লাইক ইউৰ ৱৰ্ক গতিকে কামটো ভাল পাওঁ যিহেতু মই কাম কৰি কামত থাকিলে ভাল পাওঁ আৰু 2 নম্বৰতে মোৰ যোনটো টাইমৰ কথা কৈছে তো মোৰ কিছুমান নিয়ম আছে যে আই ট্ৰাই টু ডু চেল্ফ টক মই নিজকে মানে কওঁ যে কেতিয়াবা এনেকুৱা হয় যে মই খাবলৈ সময় পোৱা নাই ডাজেণ্ট মেটাৰ ইউ হেল্পিং সামবডি so you motivate yourself motivate myself by self talking মই কোনো গুৰু চুৰু বা এনেকুৱা ধৰণৰ সহায় লোৱা নাই আৰু ছেকেণ্ড কথাটো হৈছে যে মোৰ ৰাতিপুৱা সময়ত 45 মিনিটমান বা আবেলিও হ'ব পাৰে কেতিয়াবা কিন্তু মই শৰীৰ চৰ্চা কৰোঁ বা নিজৰ শাৰীৰিক হেৰিখিনি কৰোঁ সেইখিনি সময়ত মই অকলে থাকোঁ আৰু সেইখিনি সময় মোৰ মানে নিজৰ সময় গতিকে সেইখিনি বস্তু মোক সহায় কৰে নিজৰ প্ৰফেশ্যনটো ভালকৈ চোৱাৰ কাৰণে আৰু বাকী যেতিয়া হলিডে চালিডে কৰিছোঁ তেতিয়াতো বাৰু থাকেই এনে কি কৰি ভাল পায় মানে আদাৰ দেন বুজিছোঁ এক্টিভ ইউ আৰ এন এক্টিভ পাৰ্চন এক্টিভিটি কৰে তাৰ বাহিৰে এণ্টাৰটেইনমেণ্ট পঢ়া শুনাটো আমাৰ লাইফ ডক্টৰৰ লাইফৰ এটা পাৰ্টেই হয় কিন্তু বিচাইডছ মানে টেক্সট বুকছ বা জাৰ্নেলছ মই কিছুমান ষ্টৰি বুক বা নভেলছ এনেকুৱা পঢ়ি ভাল পাওঁ তাৰপিছত ট্ৰেভেল কৰি ভাল পাওঁ মুভি চাই ভাল পাওঁ লাষ্ট মুভি আপুনি কোনখন চালে কৈ দিয়ক আজি মই এটা কথা মই মানে চব মুভি চাইনে নে পাৰ্টিকুলাৰ চব মই চাওঁ মানে হিন্দীও চাওঁ বা ইংলিছো চাওঁ কিন্তু মোৰ যোনবিলাক ইণ্টেন্স বা গ্ৰিপিং মুভিজ সেইবিলাক মোৰ ভাল লাগে ত' লাষ্টখন মই চাইছোঁ ৰেড কৰ্ণাৰ বাই য'ত ৰিচাৰ্ড গেয়াৰ আছে আৰু এইখন এখন চাইনিজ মানে এটা জেলত সোমাব লগা হয় তাৰ তেখেতৰ That's the mental intense how he gets out so very intense kind of movie so তেনেকুৱা ধৰণৰ মুভি ভাল লাগে কেতিয়াবা অৱশ্যে লাইট চালেও ভাল লাগে যেনেকৈ হিন্দী 12 ফেইলখন চাইছিলোঁ সেইখনটো ধুনীয়া গতিকে তেনেকুৱা ধৰণৰ চিনেমা চিলেক্ট কৰি চাওঁ আৰু অলপমান সময় তেনেকৈ ওলায় গতিকে হৈ যায় কাম বঢ়িয়া চ' আমি ইমান মটিভেশ্যনেল টক পালোঁ আমি বুজি পালোঁ আৰু এটা কথা শিকিলোঁ যে চেল্ফ টক আজিতো মই সেইটো লাৰ্ণ কৰিলোঁ আপোনাৰ পৰা মানে ইটছ অলৱেজ এ লাৰ্ণিং প্ৰচেছ ফৰ মি মই যেতিয়া এজন গেষ্টৰ লগত কথা পাতোঁ তেখেতৰ পৰা মই কিবা নহয় কিবা এটা পাওঁ আৰু সেইকাৰণে চাগে ময়ো এই এনেকৈ কথা পাতি ভাল পাওঁ ইমান ইণ্টেলেকচুৱেল আপোনালোকৰ নিচিনা একদমেই নহয় বাট য়েছ আই ট্ৰাই টু take a little bit from everybody. You are doing very well in your own profession. Thank you so everybody much. has to contribute in their own profession for the society to excel. So apni nijor profession dhuniya kori ase. Thank you so much for your kind compliment and khub bhal lagile apnak aji log pai aru bahut motivate hol sage amar audience aru bahut kotha na jana kothao gom pale ako apnak log pam next probably aru notun kotha loi Thank you so much আমাৰ RDPlus আহাৰ বাবে আৰু আপোনালে আমাৰ এটা সৰু গিফ্ট হ্যাম্পাৰ আছে আৰু মই বহুত ধন্যবাদ জনাইছোঁ ৰাখাৰ কাৰণে ইয়াতে আজি আৰু আপোনালোকৰ চেনেলটোৰ কাৰণে শুভকামনা থাকিলে Thank you so much এইটো RDPlusৰ তৰফৰ পৰা Thank you আৰু চাই থাকিব RDPlus presence, Celebrity Speaks with Meghna, চাই থাকিব, কমেণ্ট কৰি থাকিব, শ্বেয়াৰ কৰিব, and please subscribe. Thank you so much.